পিছে ৰাস্তাটো বৰ বেয়া দেই আপোনালোকৰ গাঁৱৰ ৰাস্তাটো বেয়া মানে হেৰি হয় এইদিনা লেতেৰে ঠেপকে বৰষুণ দি থকা নাই জানো তাতে মাটি তুলি দিলে সেইকাৰণে অকণমান বেয়া হৈছে অঁ তাকে মই এওঁক কৈছো বোলো বৰষুণ দিয়াৰ কাৰণেহে ৰাস্তাটো বেয়া খেতি হৈ আছে বুলি শুনিছিলো শেষ হলগে নেকি
ইয়ে হয় নেকি এনেবা ভালত মানজনী ভালে খালি বৰ চিপছ চিপছ বুলি বাৰু গম পাইছিলো দেই আমাৰ ঘৰলৈ যাওঁতে বন্ধুসকল আজি এই দৰা ঘৰ চাবলৈ আহিলোঁ আহি পেলাই ঘৰ দুৱাৰ লেট্ৰিন যিহে দেখিলোঁ বিয়া দিবলৈ অলপমান ভাবিব লাগিব এই আপোনালোকে খণ্ডবিলাক চাই থাকিব বিয়া হয়নে নহয় নগেনাও আমাৰ খাৰলি ঘৰ চৰ অৱস্থা পাতি বৰ এটা ভাল দেখা নাই বাৰু আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে নাজানো আৰু ভাল লাগিলে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু কোনোবাই ছাবস্ক্ৰাইব কৰা নাই যদি কৰি দিব দেই।